Hi everyone, welcome to my channel. Bolo gajir video to sao. Rati pa 7ta baji ase aru mamo ana singi bole ahisu. Amar anas bari aru mai eta ana singi bo ketama coffee ase. Robo sora dekha apnalok. Eta off season tetiao ketama lagi ase. Off season to lagi ase. আজি মই দেখিবলৈ যাম ভণ্টি আনাজ খাই বহুত ভাল পায়, সেইবাবে মায়ে ভণ্টিলৈ আনাজ চিঙিছে। সেইবোৰ আনাজ বাৰী আমাৰ সেইটো আছে, ভাবি হৈ গৈছে, চফা কৰা ইমানটা হোৱা নাই, চব ভাবি তলত সোমাই আছে আনাজখিনি, আনাজ কৰিখিনি। ৰেডি হৈ গ'লোঁ, ভণ্টি ডিগবৈত থাকে, তাই ডিগবৈ কলেজত পঢ়ি আছে। ভণ্টিক কেইটামান বস্তু দিবলৈ আছে আৰু মোৰ তিনিচুকীয়াটো এটা কাম আছে, সেইটো কাৰণে যাম। ঘৰৰ পৰা মই ঘাটলৈ অটোত আহিলোঁ, ভিডিঅ' কৰা নহ'ল, সেইটো জাগুণ যাবলৈ নাৱেৰে পাৰ হ'ব লাগিব। আমাৰ ঘৰটো এপাৰে আৰু জাগুণ সিপাৰে আছে। লিডু পাইছোঁ এতিয়া, জেগাবোৰ চাওকচোন ইমান ধুনীয়া, পাহাৰবোৰ দেখিয়ে কিবা এটা বেলেগে ভাল লাগে। ডিগবৈ পালোঁ, ডিগবৈত ইমান কৰা নহ'ল, এতিয়া ভণ্টি পিজিলৈ আহি আছোঁ, মই পাই গ'লোঁ আৰু। পুৰা ভোক লাগি আছে, ভাগৰো বহুত লাগিছে। খাই বৈ পুৰা শুলোঁ, শুই এতিয়া গধূলি উঠিছোঁ, আনাজ কাটিম। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।